নমস্কাৰ বন্ধু বান্ধৱীসকল মই আপোনালোকক গুৰুজনাৰ বিষয়ে কৈ আহিছোঁ আজিও মই আপোনালোকক পৰৱৰ্তী অংশৰ পৰা ক'বলৈ ওলাইছোঁ গুৰুজনাই টেম্বনি জান বান্ধিবৰ কাৰণে যি চেষ্টা হাততেষ্টা হাত খানে দুই মাতি ভরি আন সমস্ত লোকে হাত কান্ধে ধরি মনুষ্য মাতি ভয়ে অন্ত নাই পাইলে চিন্তা যেবে আছে চাই কোৰেৰে চপৰা চকৰকৈ মাটি খান্দি সকলো মানুহে কান্ধত কৰি জানক দিলে ইমানবোৰ মানুহে একগোট হৈ জানটোত মাতি দিছে তথাপিতো জানটো বান্ধিবলৈ সক্ষম হোৱা নাই তাকে ভাবি ভূঞাসকলে চিন্তাৰ কোনো পাৰ পোৱা নাই তথাপিও জানক জানা বান্ধন নাযায় বান্ধিবাক লাগে শক্তিকাৰণাই হাত ফুট কৰি ভূঞা সকলে বহিল আনৰ লোকে কোৰচাঙি সমস্তে এৰি লওক জানটোত মাটি দি দি তেওঁলোক ভাগৰি গৈছে ইমানেই মাটি দিছে তাৰ কোনো অন্ত পোৱা নাই মানে মাটি দি কোনো অন্ত পোৱা নাই তথাপিতো জান বান্ধিব নোৱাৰিলে হেলাই ফুপাই ভাগৰত ভৈয়াসকল বহি পৰিছে আৰু আন আন লোকসকলে কোৰ চাঙি পেলাই জিৰাবলৈ ধৰিছে সমস্তে সমাজে বসী শংকৰৰ কাছে চিন্তা দুখ কৰিয়া সমস্তে বসীয়া আছে হৰি হৰি দুখৰ নুহিকে পৰিচ্ছেদ নাপায় বান্ধিব বুলি লোকে কৰে খেদ জান জানটো বান্ধিব নোৱাৰি হাতৰ কোৰ চাঙি পেলায় সকলো শংকৰদেৱৰ কাস চাপিল আৰু ভাগৰুৱা দেহা মনেৰে সকলো বহি বহির কবলৈ ধৰিলে যে আমি জানটো বান্ধিব নোৱাৰোঁ আমাৰ গাত সেইখিনি শক্তি নাই আমাৰ দুখ দুর্গতির পৰিত্ৰাণৰ গৰাকী আপুনি আপুনি এটা উপায় কৰক বা পৰামৰ্শ দিয়ক দেখিয়া শংকৰদেৱে মাৰিলন্ত হাঁহি কিবা কাৰ্যে তোৰা হবে চিন্তা কৰাশি পান্ধিবোৰ ইশৱ কাৰ্য শুনা ভয়াৱন দেশত বিচাৰি শান্তি আনা একজন ভয় শংকা চিন্তা দেখি শংকৰদেৱে অভাৱ অভয় প্ৰদান কৰিলে আৰু হাঁহি কবলৈ ধৰিলে কি কাৰণে তোমালোকে চিন্তা কৰিছা মই সকলোবোৰ ঠিক কৰি দিম অৰ্থাৎ পেম্বানীজানটো বন্ধাম মাথো তোমালোকে মোক এগৰাকী শান্তি সতি বিচাৰি আনি দিয়া কোনে হেনো ভূঞা বনে দুটাঞ্চী দিলা ব্ৰাহ্মণ হবক চাই শংকৰে বুলিলা অনন্ত কন্দলী শুনা গোবিন্দ মিচিৰ জিজ্ঞাসীও তোমাৰ শান্তি মন কৰি স্থিৰ গুৰুৰ আৱেগ পাই ভূঞাসকলে শান্তি সতি বিচাৰিবৰ বাবে এজন দুত ঠিক কৰি দিলে সকলোকে খবৰ দিওঁতা বা বাতৰি দিওঁ তাক দুত বোলা হৈছিল অনন্ত কন্দলী গোবিন্দ মিশ্ৰক উদ্দেশ্যি ব্ৰাহ্মণসকললৈ চাই ক'বলৈ ধৰিলে আপোনালোকে যদি জানিব বিচাৰে বা শুনিব খোজে তেন্তে ধৈৰ্য সহকাৰে শান্তি মনেৰে শুনক ৰত্নাকৰ কণ্ডলী ৰত্নাপাঠক শুনিও চন্দ্ৰ সৰস্বতী মিশ্ৰ শান্তি আনি দিওঁ কবিৰাজ কলা কেশৰী গুৰু শুনা হৈ যদি শান্তিটো যুগ ভাৰ্যা এঠা আনা ৰত্নাকৰ কন্দলী ৰত্ন পাঠক চন্দ্ৰ সৰস্বতী মিশ্ৰ আপোনালোকে শুনক আপোনালোকে যান বান্ধিবলৈ মোৰ আগত এগৰাকী শান্তি সতি আনি দিয়ক কবিৰাজ কলা কেশৰী গুৰুক উদ্দেশ্যি কবলৈ ধৰিলে যদি আপোনালোকৰ পত্নীও শান্তি হয় তেতিয়াহ'লে তেওঁলোকক ইয়ালৈ লৈ আহক অৰ্থাৎ এই টেম্বুনীজানৰ মুখলৈ লৈ আহক আনুজত পণ্ডিত আচাহাজত মান বোলো বিচাৰি কন্যা তোৰা কবেন শুনা কহো আমি আৰু সংগোপ বচন শান্তি বুলি ইহঁক আশয় জীৱাজন ইয়াত উপবিষ্ট আন আন যিমান পণ্ডিত আছে অৰ্থাৎ টেম্বনীজনৰ মুখত সমবেত পণ্ডিতসকলক কোৱা হৈছে আপোনাৰ বাবে শান্তি সতি বিচৰা কাৰ্যত সহায় কৰক সহায়ক হওক আৰু এটা কথা মই আপোনালোকক সংগোপনেৰে কওঁ যে যিসকল শান্তি বুলি ইয়ালৈ আহে তাহাৰো পৰীক্ষা চাওঁ বুলিলোঁ বুজায় জল এক পলু জীৱা জনে আনি যায় অনন্তৰে মাটি বাকী জানৰ মাজে দিব সবলোকে তাতে তাণ কৰিব যিসকল টেম্পু আনিজানৰ সমীপলৈ আহিব তেওঁলোকক পৰীক্ষা কৰি চোৱা যাব যদি পলপ ভৰাই জানৰ পৰা পানী আনি জানৰ মুখত দিব আৰু জানৰ সুত বিপৰীত দিশে বব আৰু অৱশেষত মাতি পেলাই যান বন্ধাৰ কাম সম্পূৰ্ণ কৰা হ'ব তেতিয়াই সকলোৱে তেওঁক শান্তি বুলি প্ৰমাণ পাব এই শুনি পণ্ডিত সকলো ভৈলা ভয় বিপণে বোলে কতো শান্তি নুহি কয় ভূঞাগ দ্ৰুতভাৱে দেশ বিচাৰিল উত্তৰে দক্ষিণে কতো শান্তি নেদেখিল শান্তিৰ কথা শুনি পণ্ডিতসকলে ভয় খাইছিল যদিও বিচাৰ খোচাৰ কৰি ক'তো শান্তি বিচাৰি নাপালে ভূঞাসকলৰ পালিদাৰসকলেও উত্তৰ দক্ষিণ দিশকে কৰি ক'তো শান্তি বিচাৰি নাপালে তৰ্ক বিদ্যাপতি ভট্টাচাৰ্যৰ ধৰিণী যাইবোৰ আমি শান্তি মানি মনত আপুনি এহি বুলি কন্যা আঠে বেথে চলি যায় কুলয় শংকৰ কোনো প্ৰমাণ উপচায় শংকৰদেৱৰ মুখেৰে শান্তি বিচৰাৰ কথা শুনি তৰ্ক বিদ্যাপতি ভট্টাচাৰ্যৰ গৃহিণীয়ে ক'লে যে আমিওটো শান্তি আমি যান বান্ধিব কিয় নোৱাৰিম শংকৰদেৱে আমাক কেনেধৰণৰ প্ৰমাণ চাই চাব এই বুলি বৰ কথা মাতি তেওঁ জানৰ পাৰত সমাগত হোৱা ঠাইলৈ মানুহ সমাগত হোৱা ঠাইলৈ বুলি খোজ ল'লে তিনিডাল কাঠিৰে তৈয়াৰী পলত যিগৰাকী নাৰীয়ে এপল পানী ভৰায় আমি জানৰ মুখত দিব পাৰিব তেওঁ শান্তি বুলি খ্যাতি লাভ কৰিব এনে আলৌকিক যেন লগা কথা শুনি সকলোৰে হাহাকাৰ লাগে আৰু গৰ্বত উফন্দি থকাসকলে এনে কথা শুনি সেই কামৰ সন্মুখীন হ'বলৈ সাহস গোটাব নোৱাৰা হ'ল ইয়াৰ পৰৱৰ্তী অংশখিনি মই আপোনালোকক কৈ যাম কিন্তু তাৰ আগতে মই মাধৱদেৱ পুৰুষৰ এফাকি সুন্দৰ বাক্য মই ক'বলৈ আপোনালোকক তেখেতে নামঘোষাত লিখিছে অপবিত্ৰ যিটো অতি পবিত্ৰ হৈ বা যদি সমস্ত অৱস্থা আছে পায় কমল লোচন যিটো কুমরে তাদেরখা শুদ্ধ বাহিৰে ভিতরে হৈ কায়া পবিত্র বা অপবিত্র সম্পদ বা বিপদ সুখ বা অসুখ বাল্য কুর্মার জুবা বৃদ্ধ ঈশ্বৰৰ কমল কমলকুচন নাম স্মরণ কৰিলে দেহৰ বাজে ভিতৰে শুদ্ধ হয় অৰ্থাৎ দেহা অতি অপবিত্ৰ হ'লেও ঈশ্বৰৰ নাম স্মৰণ কৰোতাজন পবিত্ৰ হয় পুৰুষোত্ৰৰ যজ্ঞত নাম স্মৰণকাৰী চন্দালৰো যজ্ঞ প্ৰাপ্ত হৈছিল সকলো অৱস্থাতেই ঈশ্বৰৰ নামে বাহিৰ বাহিৰে ভিতৰে পবিত্ৰ কৰি তোলে নমস্কাৰ মই আজিলৈ আপোনালোকৰ পৰা বিদায় মাতিছোঁ পিছত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ